আজি আমি ক্লাস নাইনের অনুশীলনী 1.3 চাৰি নম্বৰ কুৱেশ্যন তো আলোচনা কৰিম। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅ'ৰ নোটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। চাৰি নম্বৰ কুৱেশ্যনটো দিয়া আছে যে 0.99 ক পি বাই কিউ আৰ প্ৰকাশ কৰা তোমাৰ উত্তৰ দেখি আচৰিত হৈছা নেকি? তোমার শিক্ষক আর সভাপতিসকলের এই উত্তর কিয় অর্থ হব আলোচনা করা। এটা আমি সমাধান করি, ধরা হল এক্স ইকুয়াল টু 0.99 ধরল, আমি এটা দুই ফালে এক্সক আর ইফালে দুই ফালে দশেরে পূরণ করে দিল, পূরণ করে দিয়ার লগে এক্সক দশেরে পূরণ করলে 10x হব, আর 0.99 দশেরে পূরণ করলে 9.99 হব। এটা আমি দুইটাকে নাম্বারিং করল 1 আর 2 বলে, এটা দুইয়ের পর একটু বিয়োগ করিম। আমি এই চাই লওয়া 10x-ৰ পৰা x 10x-x ইকুৱেল 9.99 মাইনাছ 0.00, দহটা এক্সৰ পৰা এটা এক্স গ'লে নটা এক্স থাকে, আৰু এই বিয়োগটো ইয়াতে চাই লওক তোমালোকে 9.99-ৰ পৰা 0.99 গ'লে 9 হয়, সেইকাৰণে 9 পাতিলোঁ। এতিয়া এক্সৰ মান লাগে আমাক, সেইকাৰণে আমি এইটো এক্সটো ইয়াৰ তলত আহি যাব, আহি গ'লে দুটা হৰৰ লগ একে আছে, ন ন দুটা কাটা কাটি গৈ 1 হ'ব, 1 হ'লে এতিয়া কি এক্সৰ মান 1। এতিয়া আমি ক'ব পাৰোঁ যে 0.99 ইকুৱেল টু 1 হয়, কাৰণ 1টোক আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ, ই এটা পৰিমেয় সংখ্যা। তোমালোকে উত্তৰটো লিখি ল'বা, কাম হ'ব ইয়াৰ উত্তৰ। এতিয়া আমি অনুসৰণী 1.3 পাঁচ নম্বৰ অংকটো চাম। পাঁচ নম্বৰ অংকটো দিয়া আছে 1/17 দশমিক বিস্তৃতি পুনৰাৱৰ্তিত গোটটোত আটাইতকৈ বেছি কিমানটা অংক থাকিব? হৰণ পদ্ধতি অৱলম্বন কৰি উত্তৰৰ সত্যতা পৰীক্ষা কৰিব দিছে। আমি এতিয়া আমি হৰণ কৰিম, এইটো ছেভেণ্টিনক, ছেভেণ্টিনৰ 1ক হৰণ কৰিম, 1ৰে 17ক হৰণ নাযায়, সেইকাৰণে আমি 0 এটা দিলোঁ, দশমী এটা দিলোঁ, ফাৰ্ষ্ট দিয়াৰ পিছত 0 এটা আহিব, দিয়াৰ পিছত 10ক 17ৰে হৰণ নাযায়, তাৰপিছত আমি ইয়াতে এটা 0 দিলোঁ, ডেলৰ ইয়াতে এটা দিলোঁ, ডেল হ'লে এইটো 100 হৈ গ'ল, 100 হোৱাৰ লগে লগে আমি 17ক 5 বাৰ দিলোঁ, মানে 5 বাৰ দিলোঁ, 17 × 5 = 85 হয়, 85 হয়, এতিয়া 100ৰ পৰা 85টো বিয়োগ কৰি দিলোঁ, আমি বিয়োগ কৰি দিয়াৰ লগে লগে এইটো 15 হয়, দশমিক দিছে নহয়, আমি এটা 0 নমাই আনিব পাৰোঁ, নমাই আনিলোঁ, নমাই আনি দেখিলোঁ যে 17 × 8 = 136 হয়, মানে 137 হয়। এতিয়া আগৰ দৰে পুনৰ আমি বিয়োগ কৰিলোঁ, বিয়োগ কৰিলে 14 বাৰ দশমিক থকা 0 এটা নমাই আনিলোঁ, আকৌ আমি 8 বাৰ দিলোঁ, 136 হ'ব আগৰ দৰেকে, এবাৰ আমাৰ 140 পৰা 136 মাইনাছ গ'লে, মানে বিয়োগ গ'লে 4 হ'ব, আমি দশমিক আছে নহয় একোটা নমাই আনিলোঁ, 40 হ'ল, 40ক আমি এতিয়া 2 বাৰ দিলোঁ, 2 বাৰ, দুটা দিলে 17 × 34 হয়, 34 হয়, আমি এইটো লিখি ল'লোঁ, এনেকৈ লিখি 6 হ'ব, বিয়োগ কৰিলে 40 পৰা এইটো বিয়োগ কৰিলে, তাৰপৰা 0 এটা বঢ়াই দিলোঁ দশমিক থকাৰ কাৰণে, আমি এইবাৰ 17 × 3 দিম, 17 × 3 = 51 হয়, 51 এতিয়া বিয়োগ কৰিম, বিয়োগ কৰিলে এইটো পৰা এইটো বিয়োগ কৰিলে 9 হ'ব, আমাৰ 0 এটা আকৌ আমি আনিম, 15 দশমিক আছে আমাৰ, সেইবাৰ আমি সেই 5 বাৰ দিম, 17 × 5 = 85 হয়, 5 বাৰ দিয়াৰ লগে লগে এইটো 85 হ'ল, এতিয়া বিয়োগ কৰিলোঁ 5 হ'ল, 5 হ'লে আমি 0টো আকৌ আনিলোঁ, 50 হ'ল আমাৰ, 50 হ'লে আমি 17ক 2 বাৰ দিব পাৰোঁ, 17 × 34 2 বাৰ দিলোঁ আমি, 2 বাৰ দিয়াৰ পিছত এতিয়া আমি 50 পৰা 34 বিয়োগ কৰিলে 16 হয়, এতিয়া আমি 16টো হৰণ কৰিব নোৱাৰোঁ, সেইকাৰণে দশমিকটো মানে 0 এটা নমাই আনিলোঁ, আমি দশমিকটো নমাই অনাৰ লগে লগে 160 হৈ গ'ল, এইটো হৈ গ'লে আমি এতিয়া 17ক 9 বাৰ দিম, 9 বাৰ দিলোঁ, 17 × 153 হয়, এতিয়া আকৌ 160 পৰা 153 বিয়োগ কৰিম, বিয়োগ কৰিলে 7 হয়, 7 হ'লে আমি দশমিকটো থকাৰ বাবে আমি 0টো নমাই আনিলোঁ, 70 হ'ল, আমি এতিয়া আমি 17ক 4 বাৰ দিম, 17 × 4 = 68 হয়, 68 বিয়োগ কৰিলে 2 হ'ল, 2 বাৰ আকৌ 0 এটা নমাই আনিলোঁ আমাৰ দশমিক থকাৰ কাৰণে, এইবাৰ আমি 1 বাৰ দিম, 1 বাৰ দিয়াৰ লগে লগে 17 × 17 20ৰ পৰা 17 গ'লে 3 হয়, 3 × 0টো নমাই আনিব পাৰি, আমাৰ দশমিক আছে ইয়াতে, সেইকাৰণে নমাই আনিলোঁ, 30 হ'ল, আকৌ আমি পুনৰ 1 বাৰ দিম, 1 বাৰ দিলোঁ, 17 × 17 হ'লে 30 পৰা 17 বিয়োগ কৰে 13 হয়, মানে 13 হয়, 13 হ'লে 13টো হৰণ নাযায় 17ৰে, আকৌ পুনৰ আমি 0 এটা নমাই দিম দশমিক থকাৰ কাৰণে, এতিয়া আমি 7 বাৰ দিম, 17 × 7 = 119 হয় আমাৰ, 119 যোৱাৰ লগে লগে 30ৰ পৰা 119 বিয়োগ কৰিলে 11 হয়, 11 হৰণ নাযায়, আকৌ আমি 0 এটা নমাই দিম দশমিক থকাৰ কাৰণে, এইবাৰ আমি 6 বাৰ দিম, 17 × 6 = 102 হয়, 102 হ'ল, 2 হোৱাৰ পিছত 110ৰ পৰা 102 বিয়োগ কৰিলে 8 হয়,
এই ধৰক শূন্যটো নমাই দিম। নমাই দিয়া ল'লে আমি সত্ৰক চাৰিবাৰ দিম, সত্ৰ চাৰি গুণ 68 হয়, 68 বিয়োগ কৰিলে 12 থাকিলে, আমাৰ 12 থাকিলে শূন্য দশমিক কাৰণে শূন্য এটা নমাই দিলোঁ, এইটো 120 হৈ গ'ল। 120 যোৱাৰ পিছত আমি সত্ৰক আমি এইবাৰ আমি 7 বাৰ দিব পাৰিম, 7 বাৰ দিলোঁ, সত্ৰ 7 গুণ 119 হ'ল, 20ৰ পৰা 1 বাৰ দিলোঁ। তোমালোকে এটা কথা মন কৰিছানে, এইবাৰ আমি আকৌ 10 দশমিকৰ কাৰণে 10 এটা দিলোঁ, আকৌ আমি শূন্য এটা দিলে 100 হৈ গ'ল। আকৌ আমি 100 যদি 5 বাৰ দিওঁ, সত্ৰৰে 85 হয়, সত্ৰ বা যোন 85 হয়, 5 পালোঁ, 5 বাৰ দিলোঁ। এটা কথা মন কৰিবা যে হৰণটো তুমি এইখিনি যোৱাৰ পিছত 0588823529411764705 চোৱাচোন তুমি এই দুটাই পালোঁ আমি। আকৌ ইয়াতো আমি 100 পাইছোঁ, মানে এইটো পুনৰাবৰ্তিত হৈছে, মানে 16টা অংক যোৱাৰ পিছত আকৌ আমি 05 আগৰ দৰেকে হৈ যাব আকৌ হৰণটো। সেয়েহে আমি ক'ব পাৰোঁ যে এইটো 0.0588823529411767 ইয়াতে কেইটা অংক আছে আমি এতিয়া হিচাপ কৰি চাম। 1টা, 2টা, 3টা, 4টা, 5টা, 6টা, 7টা, 8টা, 9টা, 10টা, 11টা, 12টা, 13টা, 14টা, 15টা, 16টা, মানে 16টা সংখ্যা আছে এই গোটটোত, মানে পৌনমণি গোটটোত, মানে 17 নম্বৰ, মানে এইটো 17 নম্বৰটো আকৌ 0 আহিব, 18 নম্বৰটো 5 আহিব, এনেকৈ পৌনমণি গৈ থাকিব বস্তুটো। এতেকে লিখিব পাৰোঁ যে 1/17ৰ দশমিক বিস্তৃতিৰ পুনৰাৱৰ্তিত গোটটোত আটাইতকৈ বেছি 16টা অংক থাকিব। আজি আমি ক্লাছ 9ৰ অনুশীলনী 1.36 নম্বৰ কুৱেশ্যনটো চাম। 6 নম্বৰ কুৱেশ্যনটো দিয়া আছে, যদি পি আৰু কিউ অখণ্ড সংখ্যা যাৰ 1ৰ বাহিৰে অন্য সাধাৰণ উৎপাদক নাই, তেনেহ'লে পি বাই কিউ, ব্ৰেকেটত দিয়া আছে কিউ ডাজ নট ইকুৱেল 0, আৰিত থকা বিভিন্ন পৰিমেয় সংখ্যা লোৱা যিবিলাকৰ দশমিক বিস্তৃতি পৰিসমাপ্ত আৰু আমাক পৰ্যবেক্ষণ কৰিব কৈছে, কিউৱে কি কি ধৰ্ম সিদ্ধ কৰিব অনুমান কৰিব পাৰিবানে, মানে কিউ কেনেকুৱা ধৰণৰ হ'ব আমাক অনুমান কৰিব দিছে। আমি চলিউশ্যন সমাধান ধৰা হ'ল, আমি ধৰি ল'লোঁ পি কিউ দুটা অখণ্ড সংখ্যা যাৰ 1ৰ বাহিৰে অন্য সাধাৰণ উৎপাদক নাই। পি বাই কিউ আদিৰ বিভিন্ন পৰিমেয় সংখ্যা লোৱা হ'ল যাতে যাৰ দশমিক বিস্তৃতি পৰিসমাপ্ত। উদাহৰণটো চাব তোমালোকে, 4/3, 4/3টোক আমি এনেকৈ লিখিব পাৰোঁ, 2×2 মানে 3/2² লিখিব পাৰোঁ। এইটোক যেতিয়া 3×4 হৰণ কৰিবা, তোমালোকে হৰণটো কৰি চাবা নিজে 0.75 পাবা, য'ত কিউ ইকুৱেল টু 4 ইকুৱেল 2². ঠিক তেনেদৰে 7/8 চাব তোমালোকে, 7/8 আমি এনেকৈ লিখিব পাৰোঁ, ভাঙিব পাৰোঁ, ভাঙি 2 7/2³ লিখিব পাৰোঁ, ইকুৱেল টু আমি 7ক যদি 8 হৰণ কৰোঁ এইটো পাম আমি 0.875 পাম, য'ত কিউ ইকুৱেল টু 8 ইকুৱেল 2³। এতিয়া আমি এইটো চাম, 19/20 চাম, 19/20ৰ ক্ষেত্ৰতো একে, এইটো আমি ভাঙি দিম, 2×2×5 ইকুৱেল টু আমি লিখিব 2² × 5, 19/2² × 5 লিখিব পাৰোঁ আমি। লিখিলে এইটো যেতিয়া 19ক 20ৰে হৰণ কৰিবা তোমালোকে এইটো পাবা 0.95, য'ত কিউ ইকুৱেল টু 20 এইটো লিখিব পাৰা, 2² × 5 লিখিব পাৰা। ঠিক তেনেদৰে 23/25ত তোমালোকে চাবা যে এইটো আমি ভাঙিছোঁ, 5×5 20 আৰু 22টো একেই আছে, মানে এইটো ভাঙিব নোৱাৰা, কাৰণ এইটো সাধাৰণ উৎপাদক 1ই আছে, বেলেগ নাই, মৌলিক সংখ্যা বৰকেইটা আমাৰ, এইটো চবৰে এইটো ক্ষেত্ৰতো, এইটো ক্ষেত্ৰতো, এইটো ক্ষেত্ৰতো, এইটো ক্ষেত্ৰতো, মানে ইয়াত এইবিলাকৰ 1ৰ বাহিৰে অন্য সাধাৰণ উৎপাদক নাথাকে। তুমি যেতিয়া 20×25 হৰণ কৰিবা এইটো পাবা তোমালোকে 0.92 পাবা, য'ত কিউ ইকুৱেল টু ইকুৱেল 5² লিখিব পাৰা। এতেকে আমি এই উদাহৰণকেইটাৰ পৰা এটা মন্তব্য দিব পাৰোঁ যে এতেকে কিউৰ মৌলিক উৎপত্তিকৰণত কেৱল 2ৰ ঘাতত, মানে 2n, মানে এইটো 2n, মানে এইটো সৰু হ'ব পাৰে কেতিয়াবা, তোমালোকৰ অংকটো অনুসৰি বেলেগ বেলেগ হ'ব, 2n নাইবা 5ৰ ঘাতত, মানে 5ৰ এইটো ক্ষেত্ৰতো হ'ব পাৰে, 5ৰ ঘাতত নাইবা 2টাৰ ক্ষেত্ৰতে হয়, মানে 2^n × 5^n, মানে এইটো ক্ষেত্ৰত তোমাৰ 2² আছে, 5ৰ 1 থকা বুলি ভাবি ল'লে হয়, মানে এনেকুৱা ধৰণৰ হ'ব।